আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো ইজাজুর রহমানে। আজি মহালয়া। দেশৰ অন্যান্য প্ৰান্তৰ লগতে অসমতো মহালয়া উপলক্ষে জনসাধাৰণৰ মাজত উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে। কালি মাজনিশা 2:45:58 পৰা আজি নিশা 3:14:48 মহালয়া পৰ্ব থাকিব। আনহাতে সমগ্ৰ ৰাজ্যতে দুৰ্গা পূজাৰ প্ৰস্তুতিও পূৰ্ণগতিত চলি আছে। দুৰ্গা পূজাৰ সময়ত যাতে কোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে ৰাজ্য চৰকাৰে আগতীয়াকৈ সাৱধানতামূলক ব্যৱস্থা গ্ৰহণ কৰাৰ উপৰিও কেতবোৰ নীতি নিৰ্দেশনা জাৰি কৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মহালয়া উপলক্ষে জনসাধাৰণক শুভেচ্ছা জনাইছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জাতিৰ পিতা মহাত্মা গান্ধীৰ আদৰ্শ সৰুগত কৰি চৰকাৰৰ ভোকেল ফৰ লোকেল কাৰ্যসূচী সফল কৰি তোলাত আগভাগ ল'বলৈ জনসাধাৰণৰ প্ৰতি আহ্বান জনাইছে। আকাশবাণীযোগে প্ৰচাৰিত মন কী বাত অনুষ্ঠানৰ জৰিয়তে দেশ বিদেশৰ জনসাধাৰণৰ আগত নিজৰ মনৰ ভাৱ ব্যক্ত কৰি শ্ৰীমোদীয়ে এই আহ্বান জনায়। আগন্তুক উৎসৱৰ সময়ছোৱাত খাদী আৰু হস্ততাঁত নিৰ্মিত সামগ্ৰীৰ ক্ৰয়েৰে অভিলেখ সৃষ্টি কৰিবলৈও তেওঁ দেশবাসীক অনুৰোধ জনায়। দেশত বৰ্তমানেও প্ৰচলিত হৈ থকা প্লাষ্টিক পলিথিনৰ ব্যৱহাৰত অসন্তোষ প্ৰকাশ কৰি তেওঁ পৰিৱেশৰ সুৰক্ষাৰ স্বাৰ্থত মৰাপাটৰ দৰে সামগ্ৰীৰে তৈয়াৰী মোনাৰ ব্যৱহাৰৰ ওপৰত গুৰুত্ব আৰোপ কৰে। পৰিৱেশ সলনি প্ৰক্ৰিয়াক বিশ্ব তথা ভাৰতৰ বাবে এক বৃহৎ প্ৰত্যাহ্বান বুলি উল্লেখ কৰি শ্ৰীমোদীয়ে পৰিৱেশ সুৰক্ষাৰ হকে কাম কৰি যোৱা বাংগালুৰু আৰু মিৰাটৰ দুটা সামাজিক সংগঠনৰ আৰ্হিত আমি সকলো আগবাঢ়িব লাগিব বুলি মন্তব্য কৰে। দেশৰ যক্ষ্মা ৰোগীসকলৰ সহায়ৰ বাবে আগবাঢ়ি অহা লোক আৰু প্ৰতিষ্ঠানসমূহলৈও প্ৰধানমন্ত্ৰীগৰাকীয়ে ধন্যবাদ জ্ঞাপন কৰে। ৰাজহুৱা খণ্ডৰ তৈল অন্বেষণ আৰু উৎপাদন প্ৰতিষ্ঠান অইল ইণ্ডিয়া লিমিটেডে 2021-2022 বিত্তীয় বৰ্ষত অভিলেখ পৰিমাণৰ 3,887.31 কোটি লাভ অৰ্জন কৰিবলৈ সক্ষম হৈছে। এই লাভৰ পৰিমাণ যোৱা বিত্তীয় বৰ্ষৰ তুলনাত 123% অধিক। ভাৰত চৰকাৰৰ উত্তৰ পূব ভাৰতৰ হাইড্ৰকাৰ্বন ভিজন 2030ৰ আধাৰত আমদানি হ্ৰাস কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰি অইল ইণ্ডিয়াই ভাৰতত খাৰুৱা তেল আৰু প্ৰাকৃতিক গেছৰ উৎপাদন বৃদ্ধিৰ বাবে মিছন 4+ৰ আকাংক্ষিত লক্ষ্যত উপনীত হোৱা বুলি প্ৰতিষ্ঠানটোৰ এক প্ৰেছ বিজ্ঞপ্তিত উল্লেখ কৰা হৈছে। ৰাজ্যখনত বিগত মাহত বহু বিদ্যুৎ গ্ৰাহকৰ বিদ্যুৎ মাচুল অভাৱনীয়ভাৱে বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত অতিৰিক্ত মাচুলৰ ধনসমূহ ঘূৰাই দিয়া হ'ব বুলি শক্তিমন্ত্ৰী নন্দিতা গাৰ্লোচাই প্ৰকাশ কৰিছে। কিছুদিন পূৰ্বে ৰাজ্যজুৰি বহু লোকৰ বিদ্যুৎ মাচুল 2-3 গুণলৈ বৃদ্ধি পোৱা বুলি অভিযোগ উত্থাপিত হৈছিল। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মিটাৰ ৰিডিঙত হ'ব পৰা ত্ৰুটিৰ বাবে এনে ঘটনা সংঘটিত হোৱা বুলি প্ৰকাশ কৰিছিল। আনহাতে শক্তিমন্ত্ৰী গাৰ্লোচাই স্মাৰ্ট মিটাৰসমূহ পৰীক্ষা কৰি থকা হৈছে বুলি প্ৰকাশ কৰিছে। অসমৰ সামাজিক সাংস্কৃতিক আধ্যাত্মিক আৰু অৰ্থনৈতিক দিশৰ উন্নয়নৰ বাবে কাজিৰঙাত কালিৰে পৰা 3-দিনীয়া কাৰ্যসূচীৰে চলি থকা চিন্তন শিবিৰত আজি দেশৰ এগৰাকী আধ্যাত্মিক গুৰু ৰবিশংকৰে অংশগ্ৰহণ কৰে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই টুইটাৰযোগে দিয়া এক বাৰ্তাত আধ্যাত্মিক গুৰুগৰাকীৰ সৈতে হোৱা আলোচনাক অতি অৰ্থবহ আখ্যা দি কয় যে শ্ৰী শ্ৰী ৰবিশংকৰৰ বহুমূলীয়া পৰামৰ্শই অসম চৰকাৰক 2026 চনৰ ভিতৰত ৰাজ্যখনৰ সৰ্বাংগীন বিকাশ সাধনত উপযুক্ত নীতি গ্ৰহণ কৰাত সহায় কৰিব। ডিব্ৰুগড় জিলাৰ নাহৰকটীয়াৰ চুকাফা ক্ষেত্ৰত আজি অনুষ্ঠিত দায় সাহিত্য সভা অসম তদৰ্থৰ বৰ্ধিত কাৰ্যনিৰ্বাহক সভাই 1857 চনৰ চিপাহী বিদ্ৰোহৰ বহু পূৰ্বেই অসমত পিয়লি ফুকন, গমধৰ কোঁৱৰ, জীউৰাম দুলীয়া বৰুৱাৰ নেতৃত্বত গা কৰি উঠা ব্ৰিটিছ বিৰোধী আন্দোলনৰ বিষয়ে জনসাধাৰণৰ মাজত সজাগতা বৃদ্ধি কৰাটো অতি প্ৰয়োজনীয় বুলি উল্লেখ কৰি এই ক্ষেত্ৰত চৰকাৰে বিষয়টো গুৰুত্ব সহকাৰে লোৱা উচিত বুলি দাবী উত্থাপন কৰিছে। নৱগঠিত এই অনুষ্ঠানটোক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সদস্যসকলৰ কৰণীয় কৰ্তব্য সন্দৰ্ভত আলোচনা কৰা হয়। তিনিচুকীয়া জিলাৰ অহা 1 অক্টোবৰত হ'বলগীয়া প্ৰতিষ্ঠা দিৱস উপলক্ষে জিলা প্ৰশাসনে এক অনলাইন ৰচনা প্ৰতিযোগিতাৰ আয়োজন কৰিছে। 500-750 শব্দৰ ভিতৰত তিনিচুকীয়া অৱ মাই ড্ৰিমছ বা মোৰ সপোনৰ তিনিচুকীয়া শীৰ্ষক এই ৰচনা অসমীয়া নাইবা ইংৰাজী ভাষাত লিখি অহা 28 ছেপ্টেম্বৰৰ সন্ধিয়া 5 বজাৰ ভিতৰত পোৱাকৈ জিলা প্ৰশাসনলৈ ইমেইল কৰি পঠিয়াব লাগিব। ইমেইলৰ ঠিকনাটো হৈছে dc-tinisukia@nic.in। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ প্ৰাক্তন বাতৰি পৰিৱেশক গোলাপ শইকীয়াৰ সোঁৱৰণত আয়োজন কৰা 3য় বাৰ্ষিক প্ৰাইজমানী বাতৰি পৰিৱেশন প্ৰতিযোগিতাৰ পুৰস্কাৰ বিতৰণ আৰু তেওঁৰ স্মৃতিচাৰণ সভা আজি কেন্দ্ৰ চৌহদত অনুষ্ঠিত হৈ যায়। এই অনুষ্ঠানত কভিডত আক্ৰান্ত হৈ মৃত্যু ঘটা বাতৰি পৰিৱেশক গোলাপ শইকীয়াক শ্ৰদ্ধাৰে স্মৰণ কৰা হয়। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।